অবশেষত ফাদিল হল মৰিগাঁওৰ নিকিতা হত্যাৰ ৰহস্য। নিকিতা দেৱী এগৰাকী মাতৃ, এটি এমহীয়া সন্তানৰ মাতৃ। নিশাৰ ভাগত এই এটা হত্যাকাণ্ড সংঘটিত হয়, পুৱাৰ ভাগত মৃত অৱস্থাত উদ্ধাৰ কৰা হয় মহিলাগৰাকীক। অৰ্থাৎ এই গোটেই ঘটনাটো বিশ্বকৰ্মাৰ পূজাৰ নিশা সংঘটিত হৈছিল, যে এগৰাকী মহিলাক হত্যা কৰা হৈছিল। মহিলাগৰাকীৰ পৰিচয় পোৱা গৈছিল, নিকিতা দেৱী বুলি জানিব পৰা গৈছিল। আৰু তাতোকৈ দুখ লগা কথাটো আছিলে যে তেওঁৰ কাষতে, অৰ্থাৎ মৃতদেহৰ কাষতে এটি এমহীয়া সন্তান শুই আছিল। ঘটনায় চাঞ্চল্যৰ সৃষ্টি কৰিছিল সৰ্বততে। এতিয়া গোটেই ঘটনাটো ক'বলৈ ওলাইছোঁ, বিশ্বকৰ্মাৰ পূজাৰ নিশা যেতিয়া এই ঘটনাটো সংঘটিত হৈছিলে, পুৱা যেতিয়া বহুত দেৰিলৈকে নিকিতা উঠা নাছিলে, তেতিয়া ওচৰতে থকা তেওঁলোকৰ সম্পৰ্কীয় এগৰাকী মহিলা আহি তেওঁ বহু সময় নুঠাৰ বাবে তেওঁ দুৱাৰখন ঠেলি দিছিল। প্ৰথমতে মাত দিছিল আৰু তাৰপিছত তেওঁ দুৱাৰখন ঠেলি দিছিল, আৰু দুৱাৰখন ঠেলি দিয়াৰ পিছতে তেওঁ প্ৰত্যক্ষ কৰিছিল নিকিতা দেৱীৰ মৃতদেহ, আৰু কাষতে আছিল কণমানি এমহীয়া সন্তানটি। এতিয়া কথা হৈছে যে সেই সময়ছোৱাত ঘৰত দুয়োগৰাকী অকলে আছিল নেকি? কণমানি সন্তানটোৰ সৈতে নিকিতা দেৱী অকলে আছিলে নেকি? নহয়, সেই সময়ছোৱাত অকলে আছিল ঠিকেই, কাৰণ নিকিতাৰ স্বামী পিংকু নাথ, এই পিংকু নাথে এটা মলত চকীদাৰ হিচাপে কাম কৰে। গতিকে পিংকু নাথ নিশাৰ ভাগত ঘৰত নাথাকে। পিংকু নাথ যিহেতু নৈশ চকীদাৰ, তেওঁ পুৱাই ঘৰত আহি উপস্থিত হ'বহি লাগে, কিন্তু ঘটনাৰ দিনাখন তেওঁ পুৱাৰ ভাগত উপস্থিত হোৱা নাছিল আৰু মৃতদেহ প্ৰত্যক্ষ তেওঁ কৰা নাছিল। প্ৰত্যক্ষ কৰিছিল ওচৰ চুবুৰীয়া এগৰাকী মহিলাই, আৰু তেতিয়াই গোটেই ঘটনাটো আচলতে ৰহস্যৰ মাজতো সোমাই পৰিছিল আৰু সন্দেহৰ মাজত সোমাই পৰিছিল নিকিতা দেৱীৰ স্বামী পিংকু নাথ। আৰু অৱশেষত ফাদিল হ'ল এই হত্যাকাণ্ড, আৰু এই হত্যাকাৰী বৰ্তমান আৰক্ষীৰ জালত পৰিছে। আইন কোনো নহয়, এই হত্যাকাৰী হৈছে নিকিতা দেৱীৰ স্বামী পিংকু নাথ। পিংকু নাথেই হৈছে হত্যাকাৰী, পিংকু নাথে হত্যাকাণ্ড সংঘটিত কৰিছে। কিয় কৰিছে, কি কাৰণ থাকিব পাৰে, সেয়া এতিয়ালৈকে পোহৰলৈ অহা নাই। স্বীকাৰোক্তি যিহেতু কথা অহা নাই, এতিয়ালৈকে দিয়া নাই, আৰক্ষীয়ে বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে। কিন্তু হত্যা কৰা কথাটো হয় বুলি আৰক্ষীয়ে ইতিমধ্যে প্ৰাথমিক তদন্ততে সন্দেহ প্ৰকাশ কৰিছিল, আৰু পাছত সোধা পোছাৰ অন্তত আৰক্ষীয়ে বৰ্তমান এই কথা উল্লেখ কৰিছে যে নিকিতা দেৱীক হত্যা কৰিছে স্বামী পিংকু নাথে। আমি ভাষ্য আগবঢ়াম, আৰু লগতে আমি এইখিনিতে উল্লেখ কৰিম। এই ভাষ্যখিনি আমি প্ৰথমতে আগবঢ়াই লৈছোঁ। আমাৰ ইয়াতে এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিলে, সকলোৱে জানে। এই ঘটনাত আমি এজন ব্যক্তি গ্ৰেপ্তাৰ কৰিছোঁ যোৱাকালি, এই মহিলাগৰাকীৰ গিৰিয়েক পিংকু নাথ। তেখেতৰ কিছুমান অভিযোগ পোৱা গৈছিলে, আগতেও পোৱা গৈছিলে, ইভিন ঘৰুৱা হিংসা কাৰ্যতো লিপ্ত হৈছিলে। গোটেইখিনি তথ্য গোটোৱাৰ পাছত আমি তেখেতৰ অভিযুক্তৰ পৰা আমি গ্ৰেপ্তাৰ কৰিছোঁ। আমি বাকী কিছুমান আমাৰ তদন্ত কৰিবলৈ বাকী আছে, আমাৰ এফ এছ এলৰ ৰিপৰ্ট পাবলৈ বাকী আছে, এইবিলাক পোৱাৰ পিছত আমি লগতে আমি এইখিনি কথা উল্লেখ কৰিব বিচাৰিছোঁ যে এই হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ কি, সেয়া কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই, বা পিংকু নাথেও এই সন্দৰ্ভত কোনো কথা এতিয়ালৈকে উল্লেখ নাই কৰা যে হত্যাকাণ্ডৰ কাৰণ কি। হয়তো পাৰিবাৰিক কণ্ডল হ'ব পাৰে, কিন্তু কথা হৈছে নিজৰ স্বামীয়ে নিজৰে সন্তানৰ সন্মুখত নিজৰে পত্নীক হত্যাকাণ্ড সংঘটিত কৰিছে। মৰিগাঁৱত সংঘটিত হৈছিল এই হত্যাকাণ্ড। এতিয়া কথা হৈছে যে কি কাৰণত হত্যাকাণ্ড সংঘটিত হ'ল। হত্যাকাৰীয়ে হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰিছে, কিন্তু এতিয়ালৈকে হত্যাকাণ্ড কিয় সংঘটিত কৰিছে সেয়া কোৱা নাই। হয়তো সেয়া সন্দেহো হ'ব পাৰে, বা মদৰ নিচাত হ'ব পাৰে, বা পাৰিবাৰিক সংঘাত হ'ব পাৰে, কিন্তু কাৰণ যিয়ে নহওক, আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ, নিজৰে এমহীয়া সন্তানৰ সন্মুখত নিজৰ পত্নীক হত্যা কৰি ধৰ্ষণৰ ৰূপ দিছিল এইগৰাকী স্বামীয়ে।
এক নিখংখ হত্যাকাণ্ড হত্যা কৰি ধৰখনৰ ৰূপ দিছিল ধৰখন কৰি হত্যা কৰা বুলি তেওঁ এটা তাত সিন ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিছিল আৰক্ষীৰ ওচৰত তেওঁ তেনে ধৰণে কথাখিনি হয়তো প্ৰথমতে বৰ্ণনা কৰিছিল তেওঁ নজনাৰ ভাও জুৰিছিল কিন্তু অৱশেষত আৰক্ষীৰ চকু ধুলি দিব নোৱাৰিলে এগৰাকী পিংকু নাথে পিংকুনাথ জালত পৰিছে পিংকুনাথে হত্যাকাণ্ড সংঘটিত কৰিছে পিংকুনাথে নিজৰে এমহীয়া সন্তানৰ সন্মুখত নিজৰ পত্নীক হত্যা কৰিছে আনকি সেয়া পাছলে ধৰ্ষণ কৰি হত্যা কৰাৰ ৰূপ দিছিল কাৰণ প্ৰথম অৱস্থাত বাতৰিটো যেতিয়া আমি পৰিৱেশন কৰিছিলোঁ তেতিয়া আমি এনেধৰণে কৈছিলোঁ যে এগৰাকী মহিলাৰ মৃত্যু হৈছে মহিলাগৰাকীক ধৰ্ষণ কৰি হত্যা কৰা হৈছে কিন্তু পাছলে জানিব পৰা গ'ল বা আৰক্ষী পুনৰ কৈছোঁ যে আৰক্ষীৰ চকুত ধূলি দিব নোৱাৰিলে মৰিগাঁও আৰক্ষীয়ে গোটেই কথাখিনি পোহৰলৈ আনিলে বৰ্তমান হত্যাকাৰী আৰক্ষীৰ জালত পৰিছে হত্যাকাৰী বৰ্তমান এই কথাখিনি মানিও লৈছে কিন্তু কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই ওচৰ চুবুৰীয়াই কোৱা মতে এয়া পাৰিবাৰিক কণ্ডল হ'ব পাৰে আৰক্ষীয়ে সোধা পোছা কৰাৰ অন্তত আৰক্ষীয়ে ওচৰ চুবুৰীয়াই সোধা পোছা কৰাৰ অন্তত তদন্ত কৰাৰ অন্তত এই গোটেই কথাখিনি পোহৰলৈ আহিছে যদিও প্ৰকৃত কাৰণ এতিয়ালৈকে অহা নাই খুব কম সময়ৰ ভিতৰতে প্ৰকৃত কাৰণো পোহৰলৈ আহিব যে কি হৈছিল নিকিতা আৰু পিংকুৰ মাজত যাৰ ফলত পিংকুৱে নিকিতাক হত্যা কৰিলে আৰু আনকি নিজৰ কণমানি সন্তানৰ সন্মুখতে হত্যা কৰিলে নিজৰে পত্নীক এটা ঘটনা সংঘটিত হৈছিল এটা হত্যাকাণ্ড সংঘটিত হৈছিল বিশ্বকৰ্মা পূজাৰ নিশা আৰু সেই হত্যাকাণ্ডই যিহেতু যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছিল আৰু বিশেষভাৱে প্ৰশ্ন বহুখিনি উত্থাপন হৈছিলে কোনে এই ঘটনা সংঘটিত কৰিলে আমিও তেনেধৰণৰ প্ৰশ্ন উত্থাপন কৰিছোঁ যে ঘৰটো নীলগত আছে নেকি ওচৰ চুবুৰীয়া কোনো নাই নেকি কিন্তু তেনেকুৱা নহয় আছিলে নিশাৰ ভাগত কন্দাৰ শব্দও শুনা গৈছিলে কিন্তু যিহেতু সেই সময়ছোৱাত হয়তো কোনো ওলাইও নাহিলে কেঁচুৱাই কন্দা বুলিয়ে ভাবিছিল কিন্তু পাছতহে গোটেই কথাখিনি পোহৰলৈ আহিছে প্ৰকৃততে পিংকুৱে নিশাই আহি হত্যা কৰি থৈ গৈছিল পত্নীক আৰু তাৰপিছতে পুনৰ নিজৰ কামলৈ উভতি গৈছিল আৰু পাছদিনাখন দেৰিকৈ আহিছিল দেৰিকৈ কিয় আহিছিলে সেইটোৱে ডাঙৰ প্ৰশ্ন কাৰণ প্ৰত্যক্ষ প্ৰথমতে পিংকুৱে কৰা নাছিল প্ৰত্যক্ষ কৰিছিল ওচৰ চুবুৰীয়া এগৰাকী মহিলাই আৰু তেতিয়া সন্দেহৰ আৱৰ্তত সোমাই পৰিছিল পিংকুনাথ আৰু এই গোটেই তদন্তৰ অন্তত পিংকুনাথ জালত পৰিছে পিংকুনাথে নিজৰ পত্নীক হত্যা কৰিছিল।